তুমি জোর কই কই লৈ আহিছা কান্দি কান্দি আহিছে হয় নি হয় নি মই মনমিছে মনমি কিচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া সন্ধিয়া 7টা বাজিলে নেকি, 7:30 হ'ল আৰু আজিতো বুধবাৰ। দিনটো খুবেই ব্যস্ত আছিলোঁ। সন্ধিয়া এটা ভিডিঅ' এডিট কৰি আপোনালোকলৈ এৰিছোঁ। চালে নে নাই নাজানো, চাব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। খুব ধুনীয়া দুটা ৰেচিপি আছে আৰু মাতটো অকণ বহি যোৱাৰ নিচিনা হৈছে। এই গৰম, এই ঠাণ্ডা মাজতে ইমান ঠাণ্ডা পেলালে নহয়নে, বৰষুণ বৰষুণ আৰু আজি ৰ'দ দিছে ন, কালি এবাৰ ৰ'দ দিছে, কালি ৰ'দ আৰু আজি ৰ'দ, এই দুদিনতে গৰমে পাই খাই গৈছেগৈ। কিন্তু গৰম হ'লেও এটা কাৰণে ভাল হৈছে, বৰষুণ বন্ধ হোৱাৰ পৰা বানপানীটো কমিব। মানুহৰ ইমানেই কষ্ট হৈছে, দুখ দুৰ্গতি দেখি পেলাই সঁচাকৈ মনটো বেয়া লাগি আছে। 89 মানুহটো মৃত্যুমুখত পৰিছে আৰু কিমানৰ ঘৰ দুৱাৰ নাইকিয়া হৈ গৈছে, সকলোবিলাকে শেষ। ভাবিবলৈ গ'লে বহুত ভয় লাগে। আৰু যি বানপীড়িত অঞ্চলত আছে তেখেতসকলেহে মানে বেছি উপলব্ধি কৰে। আমিতো দূৰৰ পৰা চাই চাই আমাৰ দুখ লাগিছে আৰু যিমানখিনি কৰিব পাৰোঁ দূৰৰ পৰা সামান্য কৰিছোঁ। তালৈ যাব পৰা নাই যিহেতু, মনে জানি যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এইখিনিতে আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰোঁ, আমাৰ যিমানে বয়স হৈ যায় আমি নিজকে মেইনটেইন কৰিব লাগে, বিশেষকৈ ছাল, চুলি, চকু, দাঁত সকলোবোৰ আমি যত্ন ল'ব লাগে। আৰু ছালখন জানেই এজ মাৰ্ক আহি যায়, ফুটুৱা হাতুৰ পৰে শুকান হয়। গতিকে আমাক এটা ফেচিয়েলৰ বিউটি পাৰ্লাৰত গৈ আপুনি ঘণ্টা ঘণ্টা বহি থাকিব সঁচাকৈ মোৰ পক্ষেতো একদম সম্ভৱেই নহয়। মই পাৰ্লাৰলৈ মাত্ৰ ট্ৰেইনিং কৰিবলৈ যাওঁ। আপোনালোকে দেখিছেই, দুবছৰ আগতে মই এবাৰ গৈছিলোঁ চুলি ষ্ট্ৰেট কৰি মানে স্মুথনিং কৰিছিলোঁ, তাৰপিছত মাজে মাজে থ্ৰেডিং কৰোঁ, বাকী মই একদম মেই নাযাওঁ। কাৰণ মোৰ সঁচাকৈ সময়ৰ অভাৱ আপোনালোকে জানেই, মোৰ ডেইলি ৰুটিনখন দেখিয়ে থাকে। গতিকে মই ঘৰতে যিমানটো পাৰোঁ যত্ন লওঁ আৰু মই আজি নিজে ঘৰতে এটা ফেচিয়েল কৰিম। আৰু কিহেৰে কৰিম জানেনে, এইটো চব এয়া নিউডৰ DIY 30-মিনিট মেক অভাৰ ফেচিয়েল কিট। ইয়াত মাত্ৰ 6টা ষ্টেপ আছে, আধা ঘণ্টাৰ ভিতৰতে মানে আমাৰ গোটেই ফেচিয়েলটো কৰি হৈ যাব। ইয়াৰ হ'ব এটা ইনষ্টেণ্ট গ্ল' আহিব, সাধাৰণতে যিটো গ্ল' পাৰ্লাৰত ফেচিয়েল কৰিলে আহে। আৰু এই কিটটো যদি আপোনালোকে আধা ঘণ্টা ইউজ কৰে সেই পাৰ্লাৰ যিটো গ্ল' সেইটো আহে তাৰমানে। আৰু সময়টো সময়ে পাৰ্লাৰলৈ গ'লে পইচা বহুত খৰচ হয় এটা ফেচিয়েলত, সেই পইচাও ৰাহি আৰু সময়ৰো ৰাহি। মই কৰোঁ বুলি ভাবিছোঁ সেইকাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু মই কেনেকৈ কৰোঁ আপোনালোকে চাই থাকিব। প্ৰথমতে আমি ক্লিনজিং মিল্কটো ইউজ কৰিম মুখখন চাফা কৰিবৰ কাৰণে। অকণমান ফালি লৈছোঁ, হাতত লৈ লৈছোঁ, 1 মিনিটৰ পৰা 5 মিনিট মানে 5 মিনিট সময় মাছাজ কৰিব লাগিব। মই এনেকৈ 5 মিনিট সময় মাছাজ কৰি লওঁ, কাৰণ 5 মিনিট যদি আপোনালোকে চাই থাকে অধৈৰ্য হ'ব, তাৰ উপৰি ভিডিঅ'টো বহুত দীঘল হৈ যাব। সেইকাৰণে ৰ'ব, মই 5 মিনিট কৰি লওঁ। 5 মিনিট হৈ গ'ল আৰু এতিয়া মই এখন তিতা কটন কাপোৰেৰে মই গামোচাই লৈছোঁ, গামোচা ব্যৱহাৰ কৰি মই ভাল পাওঁ, মুখখন মুচি লৈছোঁ। আপোনালোকে টাৱেলো ল'ব পাৰে, কপাহ দিও মানে তিয়াই পেলাই মুচিব পাৰে। এইটো ফেচ স্ক্ৰাব, এইটো 2-5 মিনিটৰ ভিতৰত কৰিব লাগে। এইটো এনেকৈ খুলিব পাৰি, এই পটককৈ ওলাইছে আহি আছো। এইখিনি এইখিনি একেধৰণে মাছাজ কৰিম আমি।
আছে মই 3-4 মিনিট মান কইনা 3 মিনিট হে কই আর অফ কই আছে ভিডিওটো তাহলে আমনি বাবন হয় এতিয়া লগা মাসাজ ক্রিম 3 টু 10 মিনিট 5 মিনিটস মান লগাম আর মো কামু ঢে আছে প্রথমতে আলোকমান লৈ লৈছো মাসাজ কৰি থাকিব সিরাম লগা মোৰ হৈ গ'ল আৰু এটা ষ্টেপ বাকী আছে সেইটো হ'ল সানস্ক্ৰীন কিন্তু মই এইটো এতিয়া স্কিপ কৰিম এইটো মই কাইলৈ ৰাতিপুৱা লগাম কিয়নো এতিয়া মই গধূলি কৰিছোঁ গতিকে এতিয়া সানস্ক্ৰীনৰ কোনো দৰকাৰে নাই দেখিছেনে স্কিনখন সঁচাকৈ বহুত গ্ল' কৰিছে এটা কাৰণে মোৰ ভাল লাগিছে এইটো ই মানে স্কিন ফ্ৰেণ্ডলি হয় আৰু কোনো হাৰ্ছ কেমিকেল নাই মানে পেৰাবিন সালফেট দিয়ে ফৰ্মেলডিহাইড আৰু MSG ইয়াত নাই গতিকে যদি আপোনালোকে পছন্দ কৰিছে লগাব বিচাৰে তেতিয়া মই ডেসক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে কিনি ল'ব পাৰিব আৰু এমেজন ফ্লিপকাৰ্ট দুইটাতে উপলব্ধ আৰু এতিয়া দেৰিয়ে হ'ল মোৰ ভাত বনাবও হৈ আছে গতিকে অকণমান কেৰি কৰি ভাত বনামগৈ আৰু একেবাৰে কাইলৈ ৰাতিপুৱা লগ পাম আপোনালোকক গুড নাইট গুড ইভিনিং আজি নতুন এটা দিনৰ আৰম্ভণি আৰম্ভণি মানে এতিয়া মাছ ভাত পালেহি আৰু পৰীক্ষা ডিউটি আছিলে আজি 23 তাৰিখৰ পৰা আমাৰ স্কুলবিলাকত ইউনিট টেষ্ট হৈছে আগবেলা পৰীক্ষা ডিউটি আছিলে পৰীক্ষা ডিউটি দিয়াৰ পিছত আকৌ অলপমান মোৰ কাম আছিলে গতিকে স্কুলত সেই কামখিনি কৰি মেলি এতিয়া 1:30 বাজিলে 1:30 পাইছোঁহি আৰু এতিয়া সঁচাকৈ আজি বহুত গৰম ৰ'দ দিছে যে ৰাতিপুৱা বৰষুণ বৰষুণ বহুত বৰষুণ পিছৰাতিটো বৰষুণেই আৰু এতিয়া ৰ'দ দিছে বহুত মানে গৰম উঠিছে ভাবিলোঁ আমপান্না খাওঁ সবকে খুৱাওঁ আৰু ইনষ্টেণ্ট আমপান্না বনাম আপোনালোকক মই ৰেচিপিটো দিওঁ আপোনালোকক শুনি হাঁহি উঠিব মানে যে এনেকৈও আমপান্না বনাই নে এই কেঁচা আম এইটো চব কেঁচা আম এতিয়াও আছে বজাৰত মই কালি 1 কেজি আনিছিলোঁ কেঁচা আম খাই বিৰাট ভাল লাগে যিকোনো ৰেচিপি ভাল লাগে বিশেষকৈ চৰবত খাবলৈ খুব ভাল লাগে আৰু লগত দিম চব হাজমালা এইটো এয়া আমটো বাকলি গুচাই লৈছোঁ আমটো চকলিয়াও মানে মই গ্লাছত অলপমান পানী লৈছোঁ আৰু হজমলা দুপেকেট মই তিয়াই থৈ দিম আম চকলিয়াই হয় মানে কোমলি থাকিব আৰু মিক্সিত পেষ্ট কৰি ল'ম আপোনালোকে লগতে সোৱাদ অনুযায়ী চেনি দিব মই চেনিটো স্কিপ কৰিছোঁ অকল হজমলা আৰু আম দি পেলাই মই খাম আমখিনি দি দিলোঁ আমখিনি মানে বহুত টেঙা এইখিনিও ইয়াত দি দিলোঁ ইয়াত আকৌ কৈছোঁ যদি চেনি খাওঁ বুলি কয় চেনি দিব মিঠা ভাল পালে মই চেনিটো স্কিপ কৰিছোঁ এয়া হৈ গ'ল এতিয়া মই ইয়াৰ অলপ দিছোঁ অলপমান আইচ দিছোঁ ঠাণ্ডা পানী দিছোঁ আমটোৰ টেঙা মিঠা অনুযায়ী আপোনালোকে পানী যোগ কৰিব যদি কালাৰ মিলাওঁ বুলি ভাবে মিলাই ল'ব পাৰে আমি ঘৰতে খাম সেইকাৰণে কালাৰ মিলোৱা নাই অকণমান ডেকৰেশ্যন কৰি দিওঁ ভাল লাগিব তেতিয়া আপোনালোকেতো আমপান্না খায়ে থাকে এবাৰ এনেকৈ খাই চাবচোন খুবেই হেল্ডিও হয় খায়ো ভাল পাব অৱশ্যে যদি ইচ্ছা কৰে চেনি দি ল'ব
মই এবাৰ পদিনা অলপ দিও পৰিবেক্ষণ কৰি দেখুৱাইছো আমি আহিছো বৰিগাঁও এতিয়া 4:30 বাজিলে খেলি সপত যে খাইছিলোঁ তাৰপিছতে ফোন এটা আহিলে এটা কাম আছিলে গুচি আহিলোঁ মই অন্তৰীখ আৰু আটলান্টা এয়া অন্তৰীখে এয়া তাৰপিছতে বৰিগাঁও ওচৰলৈকে আহিছিলোঁ গতিকে বৌলে ফোন কৰিলোঁ আমি এফালে আহিছোঁ বুলি ক'লত হুলস্থুল লগালে সোমাই যা আৰু ভাতটো ইয়াতে খাই যাবি ইফালে ঘৰত ভাত বনায়ে থোৱা আছে যি কি নহওক সোমাই যাওঁ এইফালে আহিলে ঘৰখনত নোসোমোৱাকৈ ভালেই নালাগে আৰু আটলান্টা সোমালেগৈ পাল্কি দিছে কালি আহিছে আমাৰ ঘৰৰ পৰা ইমান ধুনীয়া ফুল লগাইছা হা এইজনী নিব গৰমত থাকিব ভাত খালা নাই আমালৈ থৈছা নাই হয়নি ঘৰত ভাত হৈয়ে আছে ইহঁতি খবৰ দিছে তোমালে কিজানি ভাত খা বুলি কয়ে মানে ঘৰৰ ভাতৰ জুতিটো বেলেগ আৰু বনাই থোৱা ভাত ঘৰৰখিনি এৰি পেলাই এতিয়া ইয়াত ভাত খাব ইহঁতি তই এতিয়া গা ধুইছ হেনি ভাত পানী খাই মই ঘুমতি মাৰি ল'লো অ খুলি অকমান আছিলে চিকেন আছে দেখোন বা আৰু এইটো ভেন্দি ভাজি আৰু এয়া দাইল এফালে গৰম গৰম ভাত কেৰেলা পংখি ভিডিঅ' দিব লৈছিলে তই সেইটো লৈ আনিলি তাই কান্দি কাটি বৰ্তাকে হাঁহি হাঁহি চাই আছে আমাৰ ছাৰে হেৰি হল নাই পৰীক্ষা দি দিছিলে নাই পৰীক্ষা কি হব এতিয়া 25 তাৰিখৰ পৰা গম বন্ধ নহয় তেনেকুৱা যাওঁ আৰু বল পালকি যাবি নি আমাৰ লগত নেযাও পালকি খালি আহিলে আমাৰ ঘৰলৈ যোৱাৰ পিছত হেনো প্ৰথম পিছদিনা ইনুৱাই ফোন কৰে তাৰ পিছদিনাও কৰে তাৰপিছত হাঁহিকটি একো নেদেখিলে আৰু ফোন চোন নকৰে আৰু তাৰপিছত সুনিৰ্দিষ্ট কাললৈ এৰি দিয়ে নহয় ৰাতি তই সেইটো কাৰণে ফোন কৰা নাছিলি মতলব ফোন কৰিছিলো পাহৰি থাকিলি কথা অ কিতাপ কিনিলি নাই পালকি আকৌ কিতাপ কিনোগে বুলি কাপোৰ চাপোৰ কিনি দিয়ে হয়নি বাৰ হ'ব থাক যাওঁ হয় নিব যাওঁ দাদা